নমস্কাৰ সকলোকে মোৰ ইউটিউব চেনেললৈ স্বাগতম তো বন্ধুসকল অসম পুলিচৰ ফালৰ পৰা আজি অৰ্থাৎ তেৰ মে' তাৰিখে এটা নতুন আপডেট আহিছে ত' কি নতুন আপডেট আহিছে এই ভিডিঅ'টোত জনাম ত' ভিডিঅ'টি শেষলৈকে চাই থাকিব আৰু মোৰ ইউটিউব চেনেলটি ছাবস্ক্ৰাইব কৰিব লগতে কাষত থকা বেল এখনটো প্ৰেছ কৰিব আৰু লগতে এই ভিডিঅ'টো যিমান পাৰে বন্ধুবৰ্গলৈ শ্বেয়াৰ কৰিব বন্ধুসকল মই আছোঁ বৰ্তমান অসম পুলিচৰ অফিচিয়েল ৱেবচাইট পেজত আছোঁ আৰু ইয়াত কি নতুন আপডেট আহিছে সকলোবিলাক জনাম ত' ভিডিঅ'টি শেষলৈকে চাই থাকিব আৰু যিমান পাৰে ভিডিঅ'টো শ্বেয়াৰ কৰিব ভাল পালে লাইক কৰিব তো বন্ধুসকল দেখিবলৈ পাইছে আপোনালোকে আপডেট ডেট এটাই আছে ইয়াত তেৰ মে' অৰ্থাৎ আজি ডেট আহিছে আৰু ইয়াত আপোনালোকে চাব পাৰে যিটো আপডেট সেই আপডেটটোত চাবলৈ হ'লে আপোনালোকে ইয়াত যিটো ন'টিছ বুলি আছে তাত ক্লিক কৰিব তাত ক্লিক কৰাৰ লগে লগে এখন ন'টিষ্ট ডাউনলোড হ'ব আৰু সেইখন নটিষ্টত সকলোবিলাক দিয়া আছে কি কি নতুন আপডেট আহিছে ত' আপোনালোকক দেখাবলৈ চেষ্টা কৰিম ভিডিঅ'টো শেষলৈকে চাই থাকিব তো এইখন হৈছে ন'টিষ্ট অসম পুলিচৰ কেইটামান পোষ্টৰ এপ্লাই হৈছিল অলপ দিনৰ আগতে তো বৰ্তমান যিটো পৰিস্থিতি হৈছে সেই পৰিস্থিতিৰ ফলত সেই পোষ্টকেইটাৰ অনলাইনটো বন্ধ কৰি দিয়া হৈছে ত' আজি এইখন ন'টিছ সেইটো কাৰণেই যিকেইটা পোষ্ট ওলাইছিল সেইকেইটা অনলাইন যিহেতু বন্ধ কৰিছিল সেই বন্ধ অনলাইনটো আকৌ অনলাইনৰ লিংক এক্টিভেট কৰি দিয়া হৈছে ত' সেই পোষ্টকেইটা হৈছে প্লেটনাক কামাণ্ডো য'ত পোষ্ট আছিল থাৰ্টি ফাইভটা প'ষ্ট তাৰপিছত আছিল আচাৰ অসম পুলিচৰ জুনিয়ৰ এচিষ্টেণ্টৰ ডিষ্ট্ৰিক্ট লেভেলত পোষ্ট আহিছিল তাত হৈছিল এশ সত্তৰটা পোষ্ট আছিল তাৰপিছত ষ্টনাগ্ৰাফাৰ আছিল ঊনৈছটা তাৰপিছত জুনিয়ৰ এচিষ্টেণ্টৰ যি ডিষ্ট্ৰিক্ট লেভেলত পোষ্ট আছিল পোন্ধৰটা এইকেইটা পোষ্টৰ এপ্লাই হৈছিল তাৰপিছত এচিষ্টেণ্ট ডেপুটি কণ্ট্ৰলাৰ চিভিল ডিফেন্সত আছিল ছটা পোষ্ট তাৰপিছত চিভিল ডিফেন্স কমেণ্ডেটৰ ৱাৰলেছ অপাৰেটৰত আছিল আঠাইছটা প'ষ্ট এই সকলোকিটা পোষ্টৰ এপ্লাই হৈছিল অলপ দিনৰ আগতে কিন্তু যি পৰিস্থিতি হৈ আছে বৰ্তমান সেই পৰিস্থিতিৰ ফলত সকলোবিলাক স্থগিত ৰখা হৈছিল আৰু এতিয়া আইখন নৰ্থ ইষ্টত আহিছে যে যিবিলাক স্থগিত কৰিছিল এই পুস্তিটা অনলাইন কৰা কিন্তু আজিৰ পৰা ইয়াত অনলাইন কৰা যি লিংক সেই লিংক এক্টিভেট হ'ব আৰু আপোনালোকে এইটো অনলাইন লাষ্ট ডেট আছে পোন্ধৰ জুন তাৰিখলৈকে তো আপোনালোকে ফিফটিন জুনলৈকে আপোনালোকে অনলাইন কৰিব পাৰিব লাষ্ট ডেট হৈছে ফিফটিন জুন ত' তাৰপিছত আপোনালোকে অনলাইন কৰিব পাৰিব এইকেইটা পোষ্টৰ বাবে বন্ধুসকল আপোনালোকে এটা কথা মনত ৰাখিব যিসকলে অনলাইন কৰিলে ইয়াৰ আগত সেইসকলে অনলাইন কৰিব নালাগে এই এইটো এইটো সুবিধা যিসকল অনলাইন কৰিব নোৱাৰিলে সেইসকলৰ কাৰণে দিছে এইটো সুবিধা ত' যিসকল অনলাইন কৰিব পৰা নাছিলে তেতিয়াহ'লে এতিয়া অনলাইন কৰি লওক ত' আজিলৈ ভিডিঅ'টো ইমান আছিল আপোনালোকে যিমান পাৰে ভিডিঅ'টি শ্বেয়াৰ কৰিব বন্ধুবৰ্গলৈ যিসকলে এইকেইটা পোষ্টত এপ্লাই কৰিম বুলি ভাবিছে বা এইকেইটা পোষ্টৰ যোগ্য হয় ত' সেইসকললৈ শ্বেয়াৰ কৰোঁ আৰু মোৰ ইউটিউব চেনেলটি ছাবস্ক্ৰাইব কৰিব লগতে কাষতে থকা বেলেগ পেজ কৰিব আৰু যদি ভিডিঅ'টো চাই ভাল পায় লাইক কৰিব ত' আজিলৈ ইমান নাছিল নমস্কাৰ জয়াই অসম